Hello, I want to prepare this video to share a very important message to the society. Eta bishesh bartra dibor babe moi video tu banaisu. So never buy any product just seeing ad in the social networking site, especially in the Facebook. Facebookot ba social networking siteot kiba ta bostur ad dekhalogile keti apnaloke purchase nokoribo. In the last week I have placed an order for enlargement glass for mobile phone, I ordered it. But the product is far different from the product that's shown in the advertisement. The advertisement is shown in the product. The product is around 700 rupees. এইটো বস্তু এনেকৈ পেকেটিং কৰি আহিছিলে এইটো আপোনালোকে সবে এডটো পাই আছে সবে ফেসবুকত আপোনালোকে দেখি থাকিব ইয়াৰে সবে এইটো এটা প্ৰডাক্ট হৈছে ভেৰি চিপ কোৱালিটিজ প্লাষ্টিক হেজ বিন ইউজ ইন দিছ প্ৰডাক্ট একদম বেয়া প্লাষ্টিকটো ইউজ কৰিছে আৰু এই যে গ্লাছখন দেখিছে দিছ গ্লাছ ইজ নট প্ৰপাৰ গ্লাছ ইজ প্লাষ্টিক গ্লাছ এই গ্লাছখন হৈছে প্লাষ্টিক গ্লাছ হাৰ্ডলি দ্য কষ্ট অফ দিছ প্ৰডাক্ট মে বি ৰুপিজ 100 অৰ 150 100 বা 150 হ'ব লাগিছিলে কিন্তু এই প্ৰডাক্টটোৰ দাম তেওঁলোকে লৈছে এডভাৰটাইজত দেখুৱাৰ প্ৰডাক্টটো যিমান ধুনীয়া আছিলে মই তেনেকুৱা বুলি ভাবিয়ে 700 rupees পেইড কৰিবলৈ ৰেডি হৈছিলোঁ কিন্তু পিছত গম পালোঁ যে এই প্ৰডাক্টটোৰ দাম মিনিমাম 100 rupees হ'ব লাগিছিল বা 150 বাট মেক্সিমাম হ'লে 200 rupees হ'ব লাগিছিল এইটো মই কিনিলোঁ তাৰ পৰা মই এইটো মূৰ্খামি কৰিলোঁ চ' আই ৱান্ট টু ইনফৰ্ম ইউ ডেট নেভাৰ পাৰ্চেজ দিছ টাইপ অফ প্ৰডাক্ট জাষ্ট চেয়িং দ্য এডছ ইন দ্য ফেচবুক ফেসবুকত দেখিবি তেনেকৈ নিকিনিব ইফ ইউ নিড ৰিয়েলি নিড দিছ টাইপ অফ প্ৰডাক্ট দেন ইউ মে চাৰ্জ ইন দ্য অনলাইন মাৰ্কেটিং প্লেটফৰ্ম লাইক এমাজন ফ্লিপকাৰ্ট এইবিলাকত চাব যদি আপোনাৰ দৰকাৰী বস্তু লাগে তাৰ পৰা পাৰ্চেছ কৰিব এনেকৈ ফেচবুকৰ পৰা আপোনালোকে অৰ্ডাৰ প্লেচ নকৰিব থেংক ইউ